জটিলতাটোৰ যি মানে আচলতে সাফল্য, এই সকলোৱে আমাৰ মনৰ পৰা অভিনন্দন জ্ঞাপন কৰিছোঁ। যতীন তামতি আৰু মই ডিকৰাই চাহ বাগিচাৰ থাকোঁ। মোৰ নীটৰ ৰেংক হ'ল 1,71,000 আমি চিলিং আছে আৰু মাৰ্ক আছে 527। মই ঘৰ ক'ত আছিলে? হয়, ডিকৰাই টি ষ্টেট। আমাৰ খুবেই সুখী, ইমান ভাল মাৰ্ক অলপ পায়। এক্সপেক্ট আৰু বেছি কৰিছিলা নেকি? হয়, কিমান কৰিছিলা? এক্সপেক্ট আছিলে মোৰ 600 ওপৰতে, কিন্তু মোৰ অলপ মানে দেহাটো বেয়া হোৱাৰ কাৰণে মই ইমানটো মানে পাবলৈ সক্ষম নহ'লোঁ। পঢ়া শুনা কেনেকৈ কৰিছিলা? পঢ়া শুনা মই ঘৰতে কৰিছিলোঁ, ছেল্ফ ষ্টাডি, প্লাছ এনেকৈ মা অলপ গাইডেঞ্চ দিয়ে, এনেকৈ পঢ়িছোঁ আৰু। প্ৰশিক্ষণ লৈছিলা নেকি? হয়। ক'ৰবাত কোচিং কৰিছিলা নেকি? নাই হোৱা, সম্পূৰ্ণ নিজাববীয়াকৈ কৰিছিলোঁ। হয়, কি ক'বা, মা দেউতা আছে আজি, যথেষ্ট কষ্ট কৰিছে নিশ্চয়। হয়, কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, খুবেই আনন্দ মানে। আৰু যদি সপোন ভৱিষ্যত পৰিকল্পনা কি আছে এতিয়া? হয়, সিহঁতৰ ডক্টৰে বনিব আছে। অঁ, তাকে এজন সুচিকিৎসকৰ পৰিকল্পনা নিশ্চয় আছে। মই ক'ব এইটো বিচাৰিম যে আমি বৰ বাগানীয়া মানুহ, যেনতেন কষ্ট হৈছোঁ আৰু যেনতেন পঢ়াইছে ল'ৰাটোৱে ভালেই পঢ়িছে আৰু দুগৰাই নাম হেৰি কৰিছে, তাৰ বাবে মই তাক ধন্যবাদ দিছোঁ আৰু আপোনালোককো ধন্যবাদ দিছোঁ। খুব ভাল লাগিছে, খুব ভাল লাগিছে আৰু ভাল লগাটো বুজাব নোৱাৰি যে সৰ্বভাৰতীয় পৰীক্ষা নীটৰ নিচিনা এটা পৰীক্ষাত এই বৃহত্তৰ জামুগী অঞ্চলৰ পৰা চাহ বাগিচাত কৰ্মৰত মাক দেউতাক আৰু সেই মাক দেউতাকৰ সুযোগ্য সন্তান যতীন দাতিয়ে খুব ভাল ফলাফল লাভ কৰিলে আৰু এই ভাল ফলাফলে যতীন দাতিৰ লগতে বাগানখনৰ লগতে আমি সদৌ অসম ছাত্ৰ সন্থা বা সদৌ অসম উৰিয়া যুৱ ছাত্ৰ পৰিষদ আমি সকলোৱে উৎফুল্লিত হৈছোঁ, নদুৱাৰ চাহ জয়ন্তী ছাত্ৰ সন্থা উৎফুল্লিত হৈছোঁ আৰু আমি সকলোৱে একেলগে ঐক্যবদ্ধভাৱে আমি তেওঁৰ গৃহলৈ আহিছোঁ। কাৰণ যিহেতু আমি অসমৰ জাতীয় জীৱনৰ বিভিন্ন সমস্যা লৈ আমি প্ৰত্যেকটো সংগঠনে একেলগে আমি কাম কৰি আছোঁ, এটা জনগোষ্ঠীয় এটা পৰিয়ালৰ খুব অত্যন্ত মেধা যিগৰাকী ছাত্ৰই মানে সৰ্বভাৰতীয় পৰীক্ষাত যি উত্তীৰ্ণ লাভ কৰিলে আৰু গতিকে এই গৌৰৱৰ মুহূৰ্তত, এই খুব সফলতাৰ মুহূৰ্তত আমি ইয়াত সকলোৱে সংকল্পবদ্ধ হৈছোঁ আৰু ছাত্ৰগৰাকীক আমি শুভেচ্ছা জনাইছোঁ, অভিনন্দন জনাইছোঁ যাতে যতীন দাতিয়ে মনৰ যি মন বান্ধি লৈছে আৰু সেই মন বান্ধি লোৱা তেওঁৰ যিবোৰ সপোন, এই সপোন নিশ্চয় বাস্তৱিতভাৱে নিশ্চয় ৰূপদান হ'ব, এই আশাকে কৰিছোঁ। আৰু মই এই মুহূৰ্তত উপস্থিত থাকি মই যতীন দাতিৰ লগতে মই পিতৃ মাতৃ ওচৰ চুবুৰীয়া মই সকলোকে ধন্যবাদ জনাইছোঁ যাতে যতীন দাতিৰ এই সফলতাৰ আঁৰত এই ওচৰ চুবুৰীয়া ৰাইজো যে জড়িত আছে বা এই অঞ্চলৰ যে সকলো ৰাইজৰ উৎসাহ উদ্দীপনাত যে যতীন দাতি এটা ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হৈছে, মই অঞ্চলটোৰ প্ৰত্যেকগৰাকী পৰিয়ালক মই বিশেষভাৱে ধন্যবাদ জনাইছোঁ।